আজি আমি টিহুত এখন নিউকৈ ৰেষ্টুৰেণ্ট অপেনিং কৰিছে বনজালুক বুলি, আমি এইখনত আজি অলপ সোৱাদ ল'বলৈ আহিছোঁ, কেনেকুৱা কি হয় আজি আমি চাই যাওঁ, অলপ আমি সোৱাদ ল'ম। এইখনে হ'ল আমাৰ সেই হোটেলখন, এইখন আমাৰ বনজালুক। আমাৰ ফালৰ পৰা মানে ফাৰ্ষ্ট অপেনিং নিউ ৰেষ্টুৰেণ্ট, আমি প্ৰথমবাৰ আহিছোঁ টিহুত, কিবা এটা সৰুকৈ হ'লেও পাৰ্টি এটা কৰি যাওঁ, কি হয় চাওঁ আৰু কেনেকুৱা লাগে। আপোনালোকক জনাই আছোঁ দোষ, চাই থাকোঁ আপোনালোকে ভিডিঅ'টো। ফাৰ্ষ্ট অৰ্ডাৰ আজি, ফাৰ্ষ্ট টাইম মানে চিকেন পকোৰা আৰু আমি কফি খাম বুলি ভাবিছোঁ, সেইটো আমি অৰ্ডাৰ কৰিলোঁ ফাৰ্ষ্ট। ইয়াৰ পিছত আৰু আহিয়ে থাকিব, আমি খাই থাকিম, চাই আছোঁ কি কি পাৰোঁ, কিমানলৈকে পাৰোঁ, চাই থাকোঁ আপোনালোকে, আপোনালোকে ভিডিঅ'টো চাই থাকক, লাইক শ্বেয়াৰ কৰিব। আমি চিকেন ডিছ অৰ্ডাৰ কৰিছিলোঁ, এয়া কাৰাই চিকেন, এইটো হ'ল আমাৰ ফ্ৰাইড ৰাইচ, এইটো আমাৰ ফ্ৰাই মমো, আৰু এইটো কি আছিলে মচালা, চিকেন মচালা। এয়া আমি এয়া আমাৰ নেক্সট অৰ্ডাৰ, এতিয়া আমি খাব ষ্টাৰ্ট কৰিম। খাই পিনে আপোনালোকক জনাই আছোঁ, অ' আচ্ছা, ইয়াৰ আগৰ মানে যিটো পকোৰা আৰু কফি আছিল ন, বহুত টেষ্টি আছিল, বহুত ভাল হৈছে। আমি নেক্সট আমাৰ এইখিনি আমি ষ্টাৰ্ট কৰোঁ এতিয়া, আপোনালোকে চাই থাকক, ঠিক আছে। বহুত বেছিয়ে টেষ্টি আছিলে, আৰু ফ্ৰাইড মমোটো বহুত টেষ্টি আছিলে। এয়া আমাৰ ফিনিচ কৰিলোঁ, বহুতে এনে বহুত ভাল হৈছে, বহুত নিউ ৰেষ্টুৰেণ্ট, বহুত ধুনীয়াকৈ বনাইছে, বহুত ধুনীয়াকৈ ডিছত পৰিষ্কাৰ পৰিচ্ছন্নতা, বহুত ভাল লাগিছে। গতিকে আপোনালোকে চাই থাকক, আৰু নেক্সট আমাৰ ভিডিঅ' আমি এনেকৈ নিজে ৰাখিম, আপোনালোকে সহায় সহযোগ কৰি ছাবস্ক্ৰাইব কৰি যাব, ধন্যবাদ, লাইক শ্বেয়াৰ কৰিব, ধন্যবাদ। অসমৰে সন্তান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, সকলো অসমীয়া আমি সৌজয়।